শিৱসাগৰ নগৰৰ মাজমজিয়াত একাংশ দালালে বৃহৎ পৰিমাণৰ মাটি বেদখল কৰিছে কেৱল বেদখল কৰাই নহয় তেওঁলোকে বিক্ৰী কৰিছে সাধাৰণ লোকসকলক তাৰ বিনিময়ত তেওঁলোকে ধন সংগ্ৰহ কৰিছে এই ক্ষেত্ৰত চৰকাৰে কি ভূমিকা লয় সেয়া হ'ব লক্ষণীয় কিন্তু এই যি ভয়ংকৰ তথ্য এই ভয়ংকৰ তথ্য উন্মোচিত হৈছে তথ্য জনা অধিকাৰ আইনৰ অধীনত কৰা আবেদনত আমি আবেদনকাৰীও আমাৰ লগত আছে আমি কথা পাতিম মই তাৰ পূৰ্বে আছিফক অনুৰোধ কৰিম পৰিৱেশটো দেখুৱাবলৈ এয়া হৈছে শিৱসাগৰ নগৰৰ ন নম্বৰ ৱাৰ্ডৰ ঔটেঙা তল বুলি যিখন ঠাই সেই ঠাই আৰু ইয়াত টেপুনঘৰ মাটি আছে টেপুনঘৰ লোকৰ আৱাসস্থল আছে যিসমূহ আৱাসস্থল আৰ টি আই তথ্য অনুযায়ীয়ে কিন্তু অবৈধ হিচাপে পৰিগণিত হৈছে শিৱসাগৰ পৌৰসভাৰ লৈ যেতিয়া আমি আৰ টি আই কৰিছিলোঁ তেতিয়াও দেখা গৈছিল পৌৰসভাই টেপুনগৰ লোকৰ যি ভূমিৰ নথি পত্ৰ নাই বুলি কৈছে যেতিয়া ৰাজহক্ৰ বিষয়া কাৰ্যালয়লৈ গৈছিলোঁ আৰ টি আই কৰা হৈছিল তেতিয়াও ইয়াৰ ধৰ কোনো ধৰণৰ কাগজ নাইকিয়া বুলি কৈছিল কেৱল টেপুনগৰেই নহয় আৰ টি আইৰ তথ্যত উন্মিচ উন্মোচন হৈছে আন এটা ভয়ংকৰ তথ্য যে শিৱসাগৰত প্ৰায় তিনিশ ঘৰ লোকে চৰকাৰী ভূমি বেদখল কৰি তেওঁলোকে আৱাসস্থল নিৰ্মাণ কৰিছে ইতিমধ্যে আছিফৰ কেমেৰাত প্ৰাগ নিউজৰ দৰ্শকে দেখুৱাইছে যে ঔটেঙা তলত এইধৰণেই চৰকাৰী ভূমিত আৱাসস্থল বনাই এইধৰণেই লোকসকলে বাস কৰিছে ইয়াৰ কোনো ধৰণৰ নথি পত্ৰ নাই না ৰাজহক্ৰ বিষয়া কাৰ্যালয়ত ইয়াৰ নথি পত্ৰ আছে না মিউনিচিপালিটি অফিচত কোনোবা ধৰণৰ কাগজ পত্ৰ আছে সকলো কাগজ পত্ৰহীনভাৱেই আছে কিন্তু দুৰ্ভাগ্যজনকভাৱে শিৱসাগৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ নাতি দূৰতে থকা এই অঞ্চলত এগৰাকী নৱজ্যোতি বৰুৱা নামৰ দালালে এইসকল লোকক আচলতে মাটি বিক্ৰী কৰিছে এইসকল লোকক এনেকুৱা ধৰণৰ দলিল দি মই আছিফক অনুৰোধ কৰিম এই দলিলখন প্ৰাগ নিউজৰ দৰ্শকক দেখুৱাবলৈ এনেকুৱা ধৰণৰ দলিল দি তেওঁলোকৰ পৰা ধন সংগ্ৰহ কৰিছে আৰু তেওঁলোকক মাটি চমজাই দিছে মই পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ কৰিছোঁ লগতে প্ৰদীপ দাসক মই বিচাৰিছোঁ প্ৰদীপ দাস প্ৰদীপ দাস নামৰ এগৰাকী লোকেও ভূমি ক্ৰয় কৰিছে তেওঁৰ পৰাও আমি মন্তব্য জানিম তাৰ পূৰ্বে মই যোনটো মেচ আছে যিগৰাকী অসম ছাত্ৰ যুৱ সন্মিলনৰ কেন্দ্ৰীয় সভাপতি আৰু যিগৰাকীয়ে আৰ টি আই আবেদন কৰিছিল কি পালে তথ্যত এটা ভয়ংকৰ দিশ ইতিমধ্যে আছিফৰ কেমেৰাত প্ৰাগ নিউজৰ দৰ্শকে দেখিছেই কি ক'ব আৰ টি আইখনে কি ক'লে আচলতে দৰ্শক বহুদিনৰ পৰা এটা অভিযোগ উঠি আছিল যে চৰকাৰী শিৱসাগৰ পৌৰসভা অন্তৰ্গত নলং ৱাদৰ এই ওটঙাবাৰীত চৰকাৰী মাটি বেদখল কৰি এটা দুষ্ট চক্ৰৰে সাধাৰণ সহজল মানুহক লাখ লাখ টকাত বিক্ৰী কোটি টো কোটি টকা আত্মহাত কৰিছে এই কথাটো আমি জানিব পাৰি আমি পৌৰসভাত এখন আৰ টি আই কৈছিলোঁ জানে সকলোৱে জানে যে পৌৰসভাৰ অন্তৰ্গত এলেকাত ঘৰ বা অন্যান্য প্ৰতিষ্ঠান নিৰ্মাণ কৰিলে পৌৰসভাৰ যাৱতীয় অনু অনুমতি লাগে অনুমতিবিহীনভাৱে প্ৰায় তেপন্নটা পৰিয়ালে এই নলং ৱাৰ্ডৰ ঔটেঙাবাৰীত তেওঁলোকে গৃহ নিৰ্মাণ কৰি আছে ঠিক একে সমতল হৈ আমি শিৱসাগৰ ৰাজস্বক্ৰ বিষয়া কাৰ্যালয়টো এখন আৰ টি আই কৈছিলোঁ যে এই ঔটেঙাবাৰী এই অঞ্চলত পতাদাসকলৰ নাম এতিয়া এতিয়া লক্ষণীয় বিষয়টো হৈছে যে ৰাজস্ব বিষয়া কাৰ্যালয়ে যি পতাদাৰসকলৰ যি নাম দিলে মাটি পোটাদাৰসকলৰ আৰু পৌৰসভাৰ কাৰ্যালয়ৰ ন'টিছ দিয়ে এই টেপন্ন ঘৰৰ পালিকাৰ লগত মিল নাই ইয়াৰ পৰা এটা কথা স্পষ্ট হৈ পৰিচলতে পতাদাৰৰ নাম নাম তালিকাত এইসকলৰ নামৰ নাম নাই ইয়াৰ পৰা স্পষ্ট হৈ যায় যে এওঁলোকৰ কোনো মাটি বাৰী যাৱতীয় ৰাজস্ব বিষয়া কাৰ্যালয়ৰ নথি নথি পত্ৰ নাই বা পতাদা নাই এতিয়া প্ৰশ্নটো হ'ল এওঁলোকেতো এটা দুষ্ট চক্ৰৰ পৰা মাটি কিনি আছে সেই বিষয়েও আমি জনাইছোঁ দিগন্ত বৰলৈ কোনোবা বৰা উপাধি ব্যক্তিয়ে এওঁলোকক মাটি বিক্ৰী কৰিছে বিক্ৰী কৰিছে এতিয়া কথাটো হ'ল কি বাৰে বাৰে অভিযোগ দিয়াৰ পাছতো আমি ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰাৰ পাছতো আৰু যাৱতীয় নথি পত্ৰ থকাৰ পাছতো কিন্তু জিলা প্ৰশাসনে এই পৰ্যন্ত এওঁলোকৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আমি এই এই কথাটো উল্লেখ কৰিছোঁ যিসকল ইয়াত ভূমিহীন লোকে বসতি কৰি আছে তেওঁলোকৰ বিকল্প ব্যৱস্থা কৰি যিসকল থলুৱা ভূমিহীন ব্যক্তি তেওঁলোকে চৰকাৰী মাটি সম্পূৰ্ণ চৰকাৰী মাটি চৰকাৰী মাটিত যিসকল থলুৱা ভূমিহীন মানুহে বসতি কৰি আছে তেওঁলোকৰ বিকল্প ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি কৈছোঁ কিন্তু সমান্তলভাৱে আমি দেখিবলৈ পাইছোঁ ইয়াত গৰিষ্ঠ সংখ্যক কিন্তু ভূমিহীন নহয় দিগন্ত বৰদলৈ ইয়াত নাম আছে তেওঁৰ ইয়াত অবৈধভাৱে বসতি কৰা কিন্তু তেওঁ নিজৰ ঘৰ আছেই তাৰমানে ইয়াত ভাড়া ভাড়াঘৰ চলাই আছে ইয়াত গতিকে ইয়াৰ পৰা ইয়াৰ পৰা এটা স্পষ্ট হৈ পৰিছে যে চৰকাৰী মাটিত বেদখল কৰি ব্যৱসায় বাণিজ্য কৰি

আপোনালোকে মণ্ডল অফিচলৈ গৈছিলে নে যোৱা নাই খাজনা দি আছো খাজানা কেতিয়ালৈকে দিলে আপোনাৰ দুহেজাৰ বিছলৈকে দিলো তাৰপৰা এতিয়া নলয় কি বুলি ক'লে বন্ধ আছে বুলি কৈছে এতিয়া মিউনিচিপালিটি আপোনালোকক মাতিছিলে মানে নাম চাম লিখি লৈ গ'ল একো কোৱা নাই মতা নাই একো নাম চাম লিখি লৈ গৈছিলে ধৰক আপোনালোকৰ নামত পতা আছে নে এনেই পতাটো নাই নৱজ্যোতি বৰুৱাই পৰা যেতিয়া আপুনি কিনিলে আঠচল্লিছ হাজাৰ টকাত তাৰ পৰৱৰ্তী সময়ত নৱজ্যোতি বৰুৱাক লগ পাইছে নে নাই যে আপোনাৰ পৰা মাৰ মাটিখিনি কিনিলো গতিকে আপোনালোকে মোক এতিয়া ম্যাদি কৰি দিয়ক চাৰ্কুল অফিচত গৈ কৈছে নে নাই নাই কোৱা এইবোৰ জানি শুনি অবৈধভাৱে চৰকাৰী মাটি লৈছে এইবোৰ কোৱা নাই মানে ধৰক আমিও মানে এইবোৰ বিষয়ে আমিও নাজানো ধৰক আমি লিখাবোৰক জনাম আমিও নাজানো কিন্তু চৰকাৰ মাটি এডোখৰ যে কিনিলে তাৰ পট্টা লাগে সেই কথাটো নাজানাতো স্বাভাৱিক জানো সেইটোতো বাৰু নাজানো এইবোৰ কথা নবয় কিমান মাটি বেচিলে ইয়াত এইটো এইবোৰতো বিকিলে আছিলে আৰু কোনে কোনে বিকিছে আৰু এইপিনে এইপিনে বিকিছে পিছফালে বিকিছে ধৰক মন বোলা মানুহ এজন আছে আৰু এই সন্মুখৰ দিগন্ত দাস দিগন্ত দিগন্ত আপোনাৰ বদলৈ বুলি কয় এতিয়া কাৰোৰে কাগজ নাই কাৰোৰে পত্টা নাই গম পাইছেনে কথাটো এয়াই আচলতে বাস্তৱ ছবি এয়াই আচলতে চলি আছে যে শিৱসাগৰ ৰাজহক্ৰ বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত এই ঔটেঙাবাৰীত এনেধৰণেই টেপুনঘৰ লোকে কোনো ধৰণৰ পত্তা নোহোৱাকৈ একাংশ দালালৰ পৰা মাটি কিনি দহ বছৰ পোন্ধৰ বছৰ ধৰি বসবাস কৰি আছে এইসকলক আৰ টি আই তথ্যই উদঙাইছে যে এইসকল অবৈধ চৰকাৰী ভূমিত আচলতে তেওঁলোকে বসবাস কৰি আছে দিগন্ত বৰদলৈ নামো উচ্চাৰণ হৈছে দিগন্ত বৰদলৈ আছিফক মই অনুৰোধ কৰিম যে দিগন্ত বৰদলৈ যিখিনি মাটি সেই মাটিখিনি দেখুৱাবলৈ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে এইগৰাকী দিগন্ত বৰদলৈ দিগন্ত বৰদলৈও কিন্তু অবৈধভাৱে ইয়াত মাটি দখল কৰি আছে বুলি আৰ টি আইৰ তথ্যই স্পষ্ট কৰিছে কেৱল সেয়ে নহয় অবৈধভাৱে মাটি দখল কৰা দিগন্ত বৰদলৈ টু লেট ইতিমধ্যে আপোনালোকে দেখিছে প্ৰাগ নিজৰ দৰ্শকে দেখিছে যে ইয়াত ভাড়াঘৰ নিৰ্মাণ কৰিছে ইয়াত তেওঁলোকে মুকলিকৈ ভাড়া দিয়া হ'ব বুলি ইয়াত জাননী দিছে ইয়াত বিজ্ঞাপন দিছে কিন্তু যেতিয়া আৰ টি আই তথ্যখনত চকু ফুৰোৱা যায় তেতিয়া কিন্তু এক সাংঘাটিক ধৰণৰ বিসংগতি আহে যে এই ঔটেঙা বাৰীৰ যি আৱাসী এই আৱাসীসকলৰ কিন্তু কোনো ধৰণৰ নথি পত্ৰ নাই এয়া চৰকাৰী মাটি দিশৰ কাষৰীয়া মাটি আৰু ইয়াক একাংশ সাধাৰণ লোকৰ সৰলতাৰ সুযোগ লৈ কোনোবা নৱজ্যোতি বৰুৱা কোনোবা দিগন্ত বৰদলৈয়ে বিক্ৰী কৰি পেলাই কোটি কোটি টকা মুনাফা লৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে যি জিৰ' টলাৰেন্স নীতি লৈ পেলাই দালালৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছে যি সময়ত চৰকাৰী ভূমি বেদখল কৰি থকা লোকক উচ্ছেদ কৰি তাত কৃষিপামৰ দৰে সৃষ্টিশীল কামত ইতিবাচক কামত সেই মাটি ব্যৱহাৰ কৰিছে সেই সময়তে নগৰৰ মাজমজিয়াত এই ট্ৰেপন্নটা পৰিয়ালৰ লগতে এই ঔটেঙাবাৰীৰ তেপোন্ন ঘৰ অবৈধ বেদখলকাৰীৰ লগতে কিন্তু শিৱসাগৰ নগৰখনত প্ৰায় তিনিশ ঘৰ চৰকাৰী ভূমি বেদখল কৰা লোকক কি ধৰণে উচ্ছেদ কৰে তাৰ ওপৰত কি ব্যৱস্থা লয় সৰ্বোপৰি যিসকল দালালৰ নাম উচ্চাৰণ হৈছে যিসকল দালালে এনেকুৱা সাধাৰণ নটাৰীত দলিল কৰি পেলাই আচলতে তেওঁলোকক টকা লৈ পেলাই তেওঁলোকক মাটি বিক্ৰী কৰিছে এই দিগন্ত বৰদলৈ কোনোবা নৱজ্যোতি বৰুৱাৰ ওপৰত কি ধৰণৰ ব্যৱস্থা লয় সেয়া হ'ব কিন্তু লক্ষণীয় হয়